অসমতে শৈশৱ পাৰ কৰিছিল বীৰ অভিনন্দনে। তেজপুৰত শিক্ষা জীৱন আৰম্ভ কৰিছিল অভিনন্দনে। তেজপুৰত বায়ুসেনাৰ প্ৰশিক্ষণো আৰম্ভ কৰিছিল তেওঁ। দুৰ্ভাগ্যজনকভাৱে পাক সেনাৰ হাতত বন্দী হোৱা বীৰ যোদ্ধা উইং কমাণ্ডাৰ অভিনন্দন বৰ্ধমানৰ আছে দীঘলীয়া অসম যোগাযোগ। পিতৃ অৱসৰপ্ৰাপ্ত এয়াৰ মাৰ্শাল চিমঠাগুটি বৰ্ধমানৰ চাকৰি সূত্ৰে অভিনন্দনে তেজপুৰতে পাৰ কৰিছিল তেওঁৰ শৈশৱ। 1993 চনৰে পৰা 1995 চনলৈকে অভিনন্দনৰ পিতৃয়ে তেজপুৰত বায়ুসেনাৰ কমাণ্ডিং অফিচাৰ ৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। সেই সূত্ৰে তেজপুৰ কেন্দ্ৰীয় বিদ্যালয়তে শিক্ষা জীৱন আৰম্ভ কৰিছিল বীৰ যোদ্ধাজনে। বায়ুসেনাৰ বিভিন্ন পদবীত সুখ্যাতিৰে কাৰ্যনিৰ্বাহ কৰাৰ অন্তত অভিনন্দনৰ পিতৃ পুনৰ উত্তৰ পূবলৈ এয়াৰ মাৰ্শাল ৰূপে উভতি আহিছিল 2011 বৰ্ষত, আৰু 2012 বৰ্ষত তেওঁ শ্বিলঙতে অৱসৰ গ্ৰহণ কৰিছিল। বায়ুসেনাত যোগদান কৰাৰ পিছত পুনৰ অসমলৈ উভতি আহিছিল অভিনন্দন। তেজপুৰৰ সেনা শিবিৰতে প্ৰথম প্ৰশিক্ষণ আৰম্ভ কৰিছিল এই বীৰ যোদ্ধাজনে। তেজপুৰ কেন্দ্ৰীয় বিদ্যালয়ত তেওঁক শিক্ষাদান কৰা এগৰাকী শিক্ষয়িত্ৰীয়ে গৰ্বৰে স্মৰণ কৰিলে অভিনন্দনৰ ছাত্ৰ জীৱনৰ কথা। অভিনন্দনৰ বিষয়ে জানো, তেওঁ 1993 দেউতাকৰ কৰ্মসূত্ৰে আমাৰ স্কুলত তেওঁ পঢ়িছিলে। তেওঁ এজন খুব ভাল ষ্টুডেণ্ট আছিলে, খেলা ধূলাৰ পৰা সকলোফালে পাৰ্গত এজন ষ্টুডেণ্ট আছিলে। আমি খুব ভাল পাইছিলোঁ তাক। তাৰ বিষয়ে তিমানখিনি আমি তেতিয়াই গম পাইছিলোঁ, আৰু তাৰ ফিউচাৰটো যে ভাল হ'ব সেই বিষয়ে আমি তেতিয়াই ভাবিছিলোঁ। তেওঁ আহিছিলে আৰু আহি পেলাই ইয়াত যিটো আমাৰ মানে তেজপুৰৰ এয়াৰফৰ্চ ষ্টেচনত যি পাইলটখিনিক আমি ট্ৰেইনিং দিয়া হয়, তেওঁ এজন মানে সুদক্ষ পাইলট হিচাপে তেওঁ তাতে ট্ৰেইনিঙত অংশগ্ৰহণ কৰিছিলে। সেয়াও শুনিছিলোঁ আমি, যুদ্ধৰ অফাৰ কৰিছিলে। যিহেতু আমাৰ স্কুল ওচৰতে, আমি গোটেইখিনি দেখি থাকোঁ বা তেওঁলোকৰ বিষয়ে জানিব পাৰোঁ। অভিনন্দনৰ পৰিয়ালটোৱে কেইবাটাও প্ৰজন্ম ধৰি সেৱা আগবঢ়াই আহিছে ভাৰতীয় সেনালৈ। দেউতাক আৰু ককাকৰ উপৰিও অভিনন্দনৰ পত্নী তন্ভিও আছিল বায়ুসেনাৰ বিষয়া। অৱশ্যে কেইবছৰমানৰ পূৰ্বে চাকৰিৰ পৰা স্বেচ্ছা অৱসৰ লৈ সম্প্ৰতি তেওঁ এটা কোম্পানীৰ উচ্চ পদত কাৰ্যনিৰ্বাহ কৰি আছে। জেনেভা ঘোষণাপত্ৰ অনুসৰি পাকিস্তানে শুকুৰবাৰে অভিনন্দনক ভাৰতৰ হাতত গতাই দিব বুলি ঘোষণা কৰিছে। বুধবাৰে এক দুৰ্ভাগ্যজনক পৰিস্থিতিত পৰি পাক সেনাৰ হাতত বন্দী হোৱা অভিনন্দন নিশাটোৰ ভিতৰতে নায়ক হৈ পৰিছে দেশবাসীৰ বাবে। এই বীৰ যোদ্ধাজনৰ এই অসম সংযোগত স্বাভাৱিকতে গৰ্ব অনুভৱ কৰিছে প্ৰতিজন অসমীয়াই। ব্যুৰ ৰিপৰ্ট, DY365।